राज्य निबन समस्या एन भय छवि मात्र ऊनाषाठीटा पदर तेजपुर लकडाउन कालचत समबेत हल हजार हजार निबन स्वास्थ्य विभाग क्वारेन्टाइन केन्द्र समूह अस्थायी भावे मकरल खोजा कईटाम पदक लेजपुर सृष्टि हल अभावन परेशर शोणितपुर लखीमपुर धेमाजी विश्वनाथ और ऊदालगुरी जिलार बहिराज्य थका लोक इतिम्य तेजपुर विश्वविद्यालय स्थापन कर जोनल स्क्रीनिंग सेन्टर अना এতিয়ালৈকে তেজপুৰৰ বিভিন্ন কোৱাৰেণ্টাইন চেণ্টাৰত 1492 জনক ৰখা হৈছে। তেজপুৰ বিশ্ববিদ্যালয় চহৰখনৰ বিভিন্ন বিদ্যালয়ৰ লগতে প্ৰায়বোৰ হোটেল আৰু বিভিন্ন ব্যক্তিৰ বাসগৃহ ইতিমধ্যে জিলা প্ৰশাসনে অধিগ্ৰহণ কৰিছে। জিলাখনৰ প্ৰতিটো বিধানসভা সমষ্টিটো কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰা হৈছে। এই কেন্দ্ৰসমূহত নিয়োজিত কৰিবৰ বাবে আজি 15টা সুপাৰভাইজাৰ আৰু 54টা সাফাই কৰ্মী অস্থায়ী পদৰ বাবে তেজপুৰ পৌৰসভা কাৰ্যালয়ত পুৱা 10 বজাৰ পৰা সাক্ষাৎকাৰ গ্ৰহণ কৰিছে। নিবনুৱা সমস্যাৰ এখন ভয়াৱহ ছবি তেজপুৰত। শোণিতপুৰৰ লগতে বিশ্বনাথ বৰপেটা জিলাৰ পৰাও আহিছে প্ৰাৰ্থী। সামাজিক দূৰত্ব বুলিবলৈ নাই, আৰক্ষীয় নিয়ন্ত্ৰণ কৰিব পৰা নাই। লকডাউনৰ এখন ভয়ানক ছবি দেখা গল এই সাক্ষাৎকাৰত। পুৱা 7 বজাৰ পৰাই দীঘলীয়া এক শাৰী পৌৰসভা কাৰ্যালয়ৰ চৌপাশে দেখা গল। অস্থায়ী একোটা পদৰ বাবে এনেদৰে এতিয়া হাজাৰ হাজাৰ নিবনুৱাৰ সমাগম দেখা গল তেজপুৰত। তেজপুৰৰ পৰা দীপু বৰা ৰিপৰ্ট, অগ্নিগড় নিউজ।